জ্যোতি তৰ্পণ। সোণপুৱতীৰ সোণ হাঁহিৰে লুইতৰ পাৰৰ ৰূপালী বালি জিলিকাই তুমি আহিছিলা। আইৰ কপালত হেঙুল হাইতালৰ ফুট দি আইৰ নেঘেৰি খোপাত গুজি দিলা সংস্কৃতিৰ কপৌ ফুল। বৰলুইতৰ বুকুৱেদি বহু পানী বৈ গ'ল, কৈ গ'ল শত সহস্ৰবাৰ তোমাৰ জয়াৰ কথা। চিত্ৰলেখাৰ পদুমকলিৰ লাস্য নৃত্যৰ ভংগীমাৰ পৰশত কল কল খল খলকৈ বিশাল লুইতৰ উৰ্মিমালাৰে উচ্চৰোলৰ সংগীতৰ তালে তালে লয়ে লয়ে তোমাৰ কথাই প্ৰতিধ্বনিত হৈয়ে আছে। কিন্তু হে সাধক, আজি নাটঘৰ নিমাত, আজি বোলছবিৰ কেমেৰা নিমাত। সুদূৰ জাৰ্মানীত তুমি শুনি অহা সুৰবোৰক আমাৰ মৰহা সুৰবোৰৰ লগত যে সখী পতাইছিলা, সেই সুৰবোৰ আজিচোন নিমাত নিতাল। আজি নিমাত নিতাল চিত্ৰবন, আজি নিমাত নিতাল শোণিতপুৰ। হে শিল্পী, এতিয়া তোমাক আমাৰ মাজত লাগিছিল। বৰলুইতৰ পাৰে পাৰে সপোন বিভোৰ হৈ মাথো ৰূপান্তৰ, মাথো ৰূপান্তৰ, মাথো বিপ্লৱ, মাথো বিপ্লৱ, মাথো প্ৰলয়, মাথো প্ৰলয়। নতুন মাথো নতুন বুলি গায়ত্ৰী মন্ত্ৰ মাতিবলৈ তোমাক আজি আমাৰ মাজত লাগিছিল। ভোগদৈৰ পাৰৰ, ধনশিৰিৰ মুখৰ, পাগলা দিয়াৰ পাৰৰ আজলি প্ৰতিভাময়ী তোমাৰ মানস কন্যা আইদেউ সন্দিকৈহঁতক সপোন দিঠকত পৰিণত কৰিবলৈ কোনেনো বুটলি আনিব? সৰগৰ জ্যোতি আজি কাৰনো স্বৰ্গজ্যোতিয়ে বিলাব? তোমাৰ গীতৰ প্ৰলয় শিখা এতিয়া জ্বলিব লাগিছিল। আজিৰ পৃথিৱীত ফুলাৰ মন্ত্ৰ কোনেও যে নামাতে। নৱসংস্কৃতিৰ নতুন সৃষ্টিৰ মণিমুকুতালৈ মহা উন্মত্ত আস্ফালনেৰে সংঘাতেৰে পুৰণিক ভাঙি চিঙি চূৰ্ণ বিচূৰ্ণ কৰি নতুনক মাতিবলৈ তোমাৰ গীতৰ প্ৰেৰণাৰ জোনাকী অসমৰ বুকুত এই কালৰাত্ৰি উৰিব লাগিছিল। কিন্তু হায়, আজি শত শত দুখিনী কাৰেঙৰ লিগিৰি শেৱালিহঁতক সুন্দৰ কোঁৱৰে আৰু সাৱটি নলয়। জাতিৰ হকে ত্যাগ কৰিবলৈ ৰূপালীমহঁতক কোনে দীক্ষা দিব? হে কলাকাৰ, আজি সৃষ্টিকো ভাঙোন্মুখী কৰাৰ অভিনৱ প্ৰয়াস মাথো সকলোতে। সেউজীয়া সুৰবোৰ আজি হালধীয়া হ'ল, অসমীৰ খোপাৰ কপৌ ফুল পাহি মাটিত সৰি পৰিল। আজি নবজা হ'ল খোল মৃদংগ বিভিন্ন যন্ত্ৰ, লুইতৰ তীৰ কণ্টকময় হ'ল। আজি আমি পথভ্ৰান্ত দিকভ্ৰান্ত। তুমি যে বাটটো উলিয়াই দিছিলা, আজি সি বোকাৰে এআঁঠু হ'ল। কথাবোৰ সুৰবোৰ বেসুৰা হ'ল। ইমান এন্ধাৰ, নুমাল শলিতা, কটনা ভাষা কটনা লেখা আজিচোন মৰহি যাব। হে সুন্দৰৰ পূজাৰী, দিয়াচোন ছটিয়াই তোমাৰ পবিত্ৰ চৰণধূলি আমাৰ শিৰত। আকৌ উঠক উজলি এক জ্যোতি, পদুমকলিৰ নৃত্যৰ লাস্য লয়লাসেৰে আজি যেন শত চিত্ৰলেখাই লুইতৰ পাৰে পাৰে নাচি নাচি গছে গছে পাতে পাতে পাতি দিয়ে ফুলৰ শৰাই।